ভন্টি, ও ভন্টি, চা মোনা খান লৈ আসুন, মই কামত যাও। ভন্টি, মই আহোঁতে বজাৰ কৰি লৈ আহিম, কি কি লাগে মোক ক। দাদা, ঘৰত আলু দালি পিঁয়াজ একোৱেই নাই, আৰু পাৰ যদি মাছ বা মাংস লৈ আহিবি। হ'ব দে ভন্টি, মই এতিয়া কামত যাওঁ, আৰু এফালে বন্ধও দিছে, কাম কৰিব পাওঁ না নাপাওঁ। ভগৱানে যে এইবোৰ কি বেমাৰ দিছে, মুঠতে জীয়াই থকাটো মুস্কিলে হৈছে ভণ্টি। দে হ'ব দে, মই এতিয়া যাওঁ, তই ঘৰতে থাকিবি, মই কি পাৰোঁ লৈ আহিম। হ'ব দে দাদা, তই ভালদৰে যাবি, চাবি ৰাস্তাত চাৰিওফালে পুলিচ। হ'ব দে, কি কৰিম, নগ'লেও নহয়, আমাৰ দৰে মানুহ ঘৰত বহিনো কিমান দিন খাম। হ'ব দে দাদা, তই হলকান্তে আহিবি। ঠিক আছে, মই যাওঁ এতিয়া। দাদা, অ মোক যে সিদিনাখন কাম কৰিবলৈ মাতিছিল, মই আহিলোঁ দাদা, কি কাম কৰিব লাগিব কওক। অ হয়, মই মাতিছিলোঁ তোমাক, কিন্তু এতিয়াতো বন্ধ চলি আছে, কোনো ক'তো যাব পৰা নাই, তুমি আজি মোৰ তাত কাম কৰিব নালাগে, মোক যেতিয়া লাগে মই তোমাক মাতি দিম। দাদা, মই কিবা অলপ বজাৰ কৰি নিম বুলি ভাবিছিলোঁ, কিন্তু ঠিক আছে দাদা, আহোঁ দিয়ক। নাই ভণ্টি, এই বন্ধৰ কাৰণে কোনো মানুহ ক'তো যাব নোৱাৰে, সেইবাবে কাম নহ'ল, সেইবাবে একো বজাৰ কৰিব নোৱাৰিলোঁ। গধূলি এবাৰ নগেনৰ ঘৰলৈ যাব লাগিব, সি অলপ পইচা দিব আছে। ভণ্টি, সেইখিনি যদি দিয়ে মই কিবা অলপ বজাৰ কৰি লৈ আহিম। যাচোন যা, মোৰ কাৰণে কিবা অলপ খাব লৈ যা। দাদা তই ব, মই অকণমান চাহ বনাই লৈ। ভণ্টি, অ ভণ্টি, ভণ্টি। দাদা, মোৰ খুব ভোক লাগিছে, মোক কিবা অলপ দিয়া। দাদা কিনো দিম, ঘৰতচোন একোৱে নাই। দাদা মোৰো বহুত ভোক লাগিছে, আজি তিনিদিনমান হ'ল একোকৈ খোৱা নাই, পাৰ যদি ক'ৰবাৰ পৰা খাবলৈ আনচোন। ভণ্টি, ক'তনো কি পাম এই বন্ধৰ দিনত, তথাপিতো মই অলপ ওলাই যাওঁ, ক'ৰবাত যদি কিবা অলপ পাওঁ মই লৈ আহিম। মই আহোঁ ৰ। হেল্ল', অঁ ঠিক আছে, মই পঠাই দি আছোঁ, মই আজিৰ ভিতৰত পঠাই দি আছোঁ, তই অঁ তাতে থাকিবি, সেই জেগাখিনিতে থাকিবি, মই পঠাই দিম। অঁ ঠিক আছে ঠিক আছে, অঁ ৰাখিছোঁ এতিয়া। দাদা, অঁ কি হ'ল কোৱাচোন। দাদা, মই বৰ অভাৱত পৰিছোঁ দাদা, কিবা কাম আছে যদি মোক কৰিব দিয়ক দাদা। আচ্ছা ঠিক আছে, মই যিটো কাম দিম তুমি কৰিব পাৰিবা? পাৰিম দাদা। ঠিক আছে বাৰু, ভালেই হ'ল, এই হিচাপতে পঠাই দিব লাগিল। এইখন বেগ এইখন দি দিবি। ঠিক আছে দাদা, আপুনি যেনেকৈ কৈছে মই সেনেকৈ দিম। অঁ ঠিক আছে, এইটো নুখুলিবি, একদম ডাইৰেক্ট দি দিবি। হ'ব দাদা, আহি মোক লগ কৰিবি। আহিছোঁ দাদা। ভণ্টি, অ ভণ্টি, ভণ্টি, অ দাদা। ভণ্টি, মই এটা কাম পাইছোঁ, কামটো সকাম কৰিব লাগিব, আৰু মোৰ ঘৰৰ যিমান বজাৰ আছে গোটেইখিনি কৰি আনিম, মোক বেগখান দে। হ'ব দাদা, মই মোনাখন লৈ আহিছোঁ। কিবা বস্তু আছে, যিয়ে নহওক। দাদা তই ভালদৰে থাকিবি, আৰু তোৰ কাৰণে এটা ভাল গিফ্ট এটা লৈ আহিম মই আজি, বুজি পাইছা?
তো ঘরতে থাকবি হ্যাঁ বহাগ বিহুত